নমস্কাৰ বন্ধুসকল, আজি ভিডিঅ'তে আমি আলোচনা কৰিম যে অইল ইণ্ডিয়া যিটো নেকি নাৰ্ছিঙৰ কাৰণে ফৰ্ম ফিল আপ হয় সেইটো কেনেকৈ কৰিব আৰু ডকুমেণ্টছ কি লাগিব সকলোবিলাক ডিটেইলছ এই ভিডিঅ'টোত মই আলোচনা কৰিম। চ' আপোনালোকে শেষলৈ চাই থাকিব। ফাৰ্ষ্টতে আপোনালোকে অফিচিয়েল ৱেবছাইটলৈ আহি যাব, যাৰ লিংক মই ডিছক্ৰিপশ্যনত দি দিম। তাৰপিছত আপোনালোকে ৰেজিষ্টাৰ অপশ্যন এটা থাকিব, আপোনালোকে ৰেজিষ্টাৰত ক্লিক কৰিব লাগিব। তাৰপিছত আপোনালোকে নিজৰ নাম দিব লাগিব, মোবাইল নম্বৰ দিব লাগিব আৰু ইমেইল ID দিব লাগিব। তাৰপিছত আপোনালোকে মিনিমাম 8 কেৰেক্টাৰ এটা আপোনালোকে পাছপৰ্ট জেনেৰেট কৰিব লাগিব। তাৰপিছত কনফাৰ্ম পাছপৰ্টত ক্লিক কৰিব। তাৰপিছত আপোনালোকে যিটো কেপচাৰ আছে সেইটো বহাই দিব। তাৰপিছত চিম্পলি আপুনি ৰেজিষ্টাৰত ক্লিক কৰিব আৰু আপোনাৰ ৰেজিষ্টাৰ কমপ্লিট হৈ যাব। ভেৰিফাই OTPত ক্লিক কৰাৰ পিছত আপোনালোকৰ স্ক্ৰীনটো এনেকুৱাকৈ আহিব। তাৰপিছত আপোনালোকে দেখিছে যে এটা ওপৰত আপোনালোকে ভেৰিফাই OTP প্লিজ ট্ৰাই ইউজিং দিছ কোড থাকিব। আপোনালোকে চিম্পলি কোডটো কপি কৰিব। কপি কৰি আপুনি OTP যিটো অপশ্যন থাকে সেই OTP অপশ্যনটোত বহাই দিব। তাৰপিছত চিম্পলি আপোনালোকে ভেৰিফাই OTPত ক্লিক কৰি দিব। ভেৰিফাই OTPত ক্লিক কৰাৰ পিছত আপোনাৰ OTP ভেৰিফাই বুলি ছাকচেছফুল বুলি আহি যাব। তাৰপিছত আপুনি নিউ এপ্লিকেণ্টত ক্লিক কৰি দিব। নিউ এপ্লিকেণ্টত ক্লিক কৰাৰ পিছত আপোনাৰ পাৰ্চনেল ইনফৰমেশ্যন দিব লাগিব। আপোনালোকে চুজ কৰিব যে BSc নাৰ্ছিং কাৰণে এপ্লাই কৰিছে। চ' BSc নাৰ্ছিং টেক্সট বক্সটো ক্লিক কৰিব। তাৰপিছত নিজৰ নামটো অট'মেটিক আহি যাব আৰু আপোনালোকে জেণ্ডাৰটো চুজ কৰিব। তাৰপিছত নিজৰ দেউতাৰ নেমটো দিব আৰু ফাদাৰ অকুপেশ্যন দিব। চ' মাদাৰ নেমটো দিব, মাদাৰ অকুপেশ্যন দিব। তাৰপিছত মেৰিটেল ষ্টেটাছ সুধিছে আপোনাক সেইটো চেক কৰি দিব আৰু তাৰপিছত আপোনাৰ ৰিলিজনটো সুধিছে কি ৰিলিজনটো দি দিব আৰু নেশ্যনেলিটি আপোনালোকৰ ইণ্ডিয়ান অট'মেটিকলি আহি যাব। তাৰপিছত আপোনালোকে ডেট অফ বাৰ্থটো দিব। তাৰপিছত আপোনালোকে কাষ্টটো চিলেক্ট কৰিব আৰু কাষ্টৰ নেমটো দি দিব। তাৰপিছত আপোনালোকখিনি চব ন' দিয়া আছে, চ' আপোনালোকে একো কৰিব নালাগে। এইজটো অট'মেটিক আহি যাব আৰু ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো দি দিব যিটো নেকি আপোনালোকক এপ্লাই কৰোঁতে আছিলে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ। তাৰপিছত আপোনাৰ চাৰ্টিফিকেট যিটো এনুৱেল ইনকাম আছে এমাউণ্ট আছে সেই এমাউণ্টটো ইয়াত বহাই দিব। তাৰপিছত আপোনালোকে ইছ্যু বা কোনে ইছ্যু কৰিছে সেইটো দি দিব। তাৰপিছত ইছ্যু ডেটটো দি দিব। তাৰপিছত ফাইনেন্সিয়েল ইয়েৰটো লিখি দিব। এই সকলোবিলাক কৰি হোৱাৰ পিছত আপোনালোকে চিম্পলি ছেভ এণ্ড নেক্সট অপশ্যনটো থাকে সেই অপশ্যনটো ক্লিক কৰি দিব। ছেভ এণ্ড নেক্সট ক্লিক কৰাৰ পিছত আপোনালোকে দেখিব যে ষ্টেপ 1 ছাকচেছফুলি ছেভ বুলি আহি যাব। তাৰপিছত আপোনালোকে এড্ৰেছখিনি দিব লাগিব। ফাৰ্ষ্টতে আপোনালোকে কৰস্পণ্ডেণ্ট এড্ৰেছ দিব লাগিব, নিজৰ ভিলেজ দিব লাগিব, পুলিচ ষ্টেচন দিব লাগিব আৰু ষ্টেট দিব লাগিব আৰু আপোনালোকৰ কণ্টেক্ট নাম্বাৰটো অট'মেটিক শ্ব' হৈ যাব যিটো নেকি আপোনালোকে দিছে। তাৰপিছত আপোনালোকে পোষ্ট অফিচ দিব লাগিব, পিন দিব লাগিব আৰু ডিষ্ট্ৰিক্ট দিব লাগিব। তাৰপিছত আপোনালোকে পাৰ্মানেণ্ট এড্ৰেছ দিব লাগিব আৰু যদি আপোনাৰ পাৰ্মানেণ্ট এড্ৰেছ আৰু কৰস্পণ্ডেণ্ট ছেম হয় তেনে ছেম ইজ কৰস্পণ্ডেণ্ট এড্ৰেছত ক্লিক কৰি দিব। যদি নহয় আপোনালোকে গোটেইখিনি ডিটেইলছ ফিল আপ কৰিব। ফিল আপ কৰি হোৱাৰ পিছত আপোনাৰ ছাবমিট এণ্ড আপডেটত ক্লিক কৰি দিব। আপোনালোকৰ এড্ৰেছটো ফিল আপ কৰি হোৱাৰ পিছত চিম্পলি মানে ছেভ এণ্ড নেক্সটত ক্লিক কৰি দিব, মানে ছাবমিট এণ্ড আপডেটত ক্লিক কৰি দিব। ছাবমিট এণ্ড আপডেটত ক্লিক কৰাৰ পিছত আপোনালোকে দেখিব যে স্ক্ৰীনত ষ্টেপ 2 ছাকচেছফুলি ছেভ বুলি আহি যাব। তাৰপিছত আপুনি একাডেমিক ডিটেইলছখিনি দিব লাগিব, য'ত নেকি আপোনালোকে ক্লাছ 10, 12 আৰু ভকেশ্যনেল যদি কিবা আছে সেইটো দিব লাগিব। ফাৰ্ষ্টতে আপোনালোকে ইয়াৰ অফ পাছিংটো দিব লাগিব, চ' বৰ্ডটোৰ নেম দিব লাগিব। তাৰপিছত আপোনাৰ স্কুলখনৰ নেম দিব লাগিব আৰু ছাবজেক্টবিলাকৰ নেম দিব লাগিব। তাৰপিছত কিমান মাৰ্ক পালে সেইটো দি দিব আৰু তাৰপিছত টোটেল মাৰ্কটো দি দিব আৰু পাৰ্চেণ্টেজটো আপোনালোকে অট'মেটিকলি আহি যাব। তেনেকৈ আপোনালোকে ক্লাছ 12 আৰু ভকেশ্যনেলখিনিও কৰি ল'ব। তাৰপিছত আপোনাৰ তলত স্ক্ৰল কৰি চাব যে এনি আদাৰ কোৱালিফিকেশ্যন বুলি লিখা আছে। আপোনাৰ যদি কিবা কোৱালিফিকেশ্যন আছে দিব, যদি নাই আপোনালোকে দিব নালাগে। তাৰপিছত আপোনাৰ ক্লাছ 12ত ইংলিছত কিমান মাৰ্ক পাইছিলে সেইটো দি দিব। তাৰপিছত আপোনালোকৰ কমন এণ্ট্ৰেন্স এক্সামিনেশ্যন ৰোল নম্বৰটো দি দিব। তাৰপিছত টোটেল মাৰ্ক কিমান আছিলে সেইটো দি দিব। তাৰপিছত আপুনি ছাবমিট এণ্ড আপডেটত ক্লিক কৰি দিব। আপোনালোকে স্ক্ৰীনত দেখিছে মই যিবিলাক ডিটেইলছ দিছোঁ সকলোবিলাক আপোনালোকৰ অনলাইনৰ পৰা লোৱা হয় আৰু আপোনালোকে এইবিলাক কোনো কপি নকৰিব। চ' চিম্পলি আপুনি সকলো ডিটেইলছ ফিল আপ কৰি হোৱাৰ পিছত চিম্পলি আপুনি ছাবমিট এণ্ড আপডেটত ক্লিক কৰি দিব। ছাবমিট এণ্ড আপডেটত ক্লিক কৰাৰ পিছত আপোনাৰ ষ্টেপ 3 কমপ্লিট বুলি আহি যাব। তাৰপিছত আপোনালোকে চাৰ্টিফিকেট আপলোড কৰিব লাগিব। ফাৰ্ষ্টতে আপোনালোকৰ ফটো দিব লাগিব, তাৰপিছত ছিগনেচাৰ দিব লাগিব যিটো নেকি 100 KB তলত হ'ব লাগিব। তাৰপিছত আপোনাৰ PRC নাইবা ভোটাৰ কাৰ্ড দিব পাৰে। তাৰপিছত এইজ প্ৰুফ চাৰ্টিফিকেট হিচাপে আপোনাৰ মেট্ৰিকৰ চাৰ্টিফিকেট নাইবা ক্লাছ 10ৰ চাৰ্টিফিকেট দিব পাৰে। তাৰপিছত আপোনাৰ কাষ্ট চাৰ্টিফিকেটৰ ফটো দিব লাগিব। তাৰপিছত আপোনাৰ ডিছেবিলিটি চাৰ্টিফিকেট যদি আছে দিব, যদি নাই নালাগে দিব। তাৰপিছত আপোনালোকে ক্লাছ 10ৰ এডমিট কাৰ্ড, মাৰ্কশ্বিট আৰু পাছ চাৰ্টিফিকেট মাৰ্চ কৰি এটা PDF ফাইলত দিব লাগিব। তাৰপিছত আপোনালোকে ক্লাছ 12ৰ মাৰ্কশ্বিট দিব লাগিব। তাৰপিছত আপোনাৰ ইনকাম চাৰ্টিফিকেট দিব লাগিব যদিহে আছে। তাৰপিছত আপোনাৰ কনভাৰ্জন চাৰ্টিফিকেট দিব লাগিব যদিহে আছে আপোনালোকৰ, যদি নাই নিদিলেও চলি যাব। তাৰপিছত আপোনালোকৰ কমন এণ্ট্ৰেন্স এক্সামৰ যিখন স্ক'ৰ কাৰ্ড দিছিলে সেই স্ক'ৰ কাৰ্ডখন আপলোড কৰিব লাগিব। তাৰপিছত এনি আদাৰ ৰিলেভেণ্ট চাৰ্টিফিকেট যদি আছে আপোনালোকে দিব পাৰে আৰু যদি আপোনালোকৰ ANM ৰেজিষ্ট্ৰেশ্যন আছে ইফ ইউ কোৱালিফাই তেন্তে আপোনালোকে দি দিব পাৰে। তাৰপিছত আপোনালোকে ANM মাৰ্কশ্বিট দি দিব। তাৰপিছত আপোনালোকে কিছুমান টেক্সট বক্স আছে সেই টেক্সট বক্সবিলাক ক্লিক কৰি দিব। টেক্সট বক্সত ক্লিক কৰাৰ পিছত ছাবমিট এণ্ড আপডেটত ক্লিক কৰি দিব। ইয়াত কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে। চ' আপোনাৰ ছাবমিট এণ্ড আপডেট ক্লিক কৰাৰ পিছত আপোনাৰ ছাবমিটটো কমপ্লিট হৈ যাব। ছাবমিট কমপ্লিট কৰাৰ পিছত আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে ইয়াত দেখিছে যে এপ্লিকেশ্যন বুলি এটা অপশ্যন আছে, তাৰ পৰা আপোনালোকে ডাউনলোড দিব পাৰিব। বন্ধুসকল আজি ভিডিঅ'টো ইমানেই আছিলে। ভিডিঅ'টো ভালদৰে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।